So, as it date hol apnar. আজি ডেট হল 23 এপ্রিল। তো মই আহিছিলোঁ চিলিণ্ডাৰ ল'ব, বুক মানে হোৱা নাছিল, তো এইটোৰ কাৰণে মই মানে কথা পাতিব আহিলোঁ দোকানীৰ দাদাটোৰ লগত। নাম্বাৰটো মানে ৰেজিষ্টাৰ কৰা নাছিলে, তো ফাৰ্ষ্ট টাইম লৈ আছোঁ আজি গেছ, তো এইটো কাৰণে মানে ৰেজিষ্টাৰ হোৱা নাছিল বুলি ক'লে। তো এইটো ৰেজিষ্টাৰ চেজিষ্টাৰ কৰি এতিয়া জাষ্ট আহিলোঁ, মানে বেলেগ কামত ওলাই অহা নাছিলোঁ, গেছৰ কাৰণে ওলাই আহিছিলোঁ। হেলমেট চেলমেট লৈ অহা নাই, ঘৰৰ কাষতে দোকানটো ধৰি লওক 50 মিটাৰ ভিতৰত হ'ব। তো এইটো কাৰণে আহিলোঁ, তো কিবা এটা কণ্টেণ্ট পাওঁ নেকি বুলি ৰাস্তাৰ ফালে এনেই অলপ ওলাই কিনে ব্লগটো ষ্টাৰ্ট কৰি দিলোঁ ৰাস্তাৰ মাজতে। আজি হ'ল 24 এপ্ৰিল। তো 23 এপ্ৰিলত মই মানে কণ্টিনিউ নকৰিলোঁ ভিডিঅ'টো, আজিৰ পৰা কণ্টিনিউ কৰি আছোঁ। তো আজি এনেই ওলাই আহিলোঁ এটা জেগাত, মানে ভিডিঅ' শ্বুট এটা লওঁ, মানে মিউজিক ভিডিঅ' টাইপ এনেই আৰু, টাইম পাছ কিনো কৰি থাকিম লকডাউন বুলি। ভিউটো দেখিছে, বেকগ্ৰাউণ্ড ভিউটো মোৰ বঢ়িয়া, তো এইটো কাৰণে ভাবিলোঁ ইয়াতে শ্বটটো লওঁ। চ' হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। তো ভিডিঅ'টো চাই থাকক আপোনালোকে, মানে জইন হৈ আপোনালোকে কেনেকুৱা লাগে জনাব। তাৰপিছত মোৰ লগত আহিছে অংকুৰ, সেইফালে আছে সেইফালে। তো ই মানে মোক মানে ভিডিঅ' শ্বুটটো লৈ দিব, মানে অলপ হেল্প কৰিবৰ কাৰণে। তো তাক লৈ আহিছোঁ মই, গানটোৰ ওপৰত শ্বটটো ল'ম। তো এই গানটো আপোনালোকে গমেই পাই যাব, ভিডিঅ'টোতে সোমাই দিম, এইটো ভিডিঅ'তে সোমাই দিম, বেলেগ ভিডিঅ' নবনাওঁ এক্সট্ৰাকৈ। এনে কিবা কিবি ক্ৰিয়েটিভিটি মানে আপোনালোকৰ মাজত শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ, নিজৰ এক্সপিৰিয়েঞ্চখিনি আপোনালোকক অলপ দেখাওঁ বুলি ভাবিলোঁ। তো এইটো কাৰণে মানে বনাব খুজি আছোঁ ভিডিঅ'টো। তো চাই থাকক, ষ্টে টিউন। কাহিনী খেলি খিলো কাগজত, মোৰ কাহিনী প্ৰেমৰে ৰৈ সাগৰতে নাও হৈ আছে মাজত। চাবলৈ বাদে কথাবোৰ শুনি যে লগাইছিলি তই, লেথা কৈ যাম মই সকলো কথা, কথাকেইটা শুনি তই নেমাৰিবি বেছি মাথা, কাহিনী লিখিলি জীৱনত তই, প্ৰেমৰ সাগৰত পৰি হৈ আহিলি মোকো ডুবালি পোৱালি ভয়। সহজে হৰলে থকা ল'ৰা দৌৰি গচকি পথাৰ নৰা আছিলোঁ মই, আহিলি তই বুজালি প্ৰেম কেনেকৈ। চ' গাইজ, ভিডিঅ'টো চালে কেনেকুৱা লাগিলে জনাব আপোনালোকে। তো অলপ কষ্ট মানে কষ্ট হৈছে ভিডিঅ'টো শ্বুট কৰাত, আপোনালোকে গম পাবই ভিডিঅ'টো যেতিয়া চাব পূৰা ফুললি, যেতিয়া লাষ্টলৈকে শেষলৈকে চাব তেতিয়া গম পাব ভিডিঅ'টোত কিমান কষ্ট হৈছে কি হৈছে। তো মোক হেল্প কৰিলে অংকুৰ, অংকুৰে হেল্প কৰিলে। তো আমি দুজনে লকডাউন বুলি এনেই ওলাই আহিছিলোঁ ন, তো মানে ভাবিলোঁ যে ভিডিঅ' এটা বনাওঁ, এনেকুৱা চিনেমেটিক শ্বট এটা লওঁ আপোনালোকক, আৰু গানটো মানে মোক ভাল লাগে। তো এইটো কাৰণে মই এইটো গানতে চিনেমেটিক শ্বটটো বনাম বুলি মানে ভাবিলোঁ। তো এইফালে ভিউ, এইবিলাক পূৰা ভিউটো আৰু, তো এইখিনিয়ে ক'ব খুজিলোঁ। আৰু লকডাউন বুলি মই ঘৰৰ ওচৰতে আছোঁ, বেছি দূৰত ওলাই যোৱা নাই, আৰু মই এনেকুৱা মানে বেছি মানে ছ'চিয়েল ডিষ্টেঞ্চটো মানে মানে মেইনটেইন কৰিছোঁ মই। তো এইটো কাৰণে মানে ক'ৰবাত যদি কিবা বিশেষ কাম থাকে তেতিয়াহে মই ওলাই যাওঁ, এনেকুৱা নহয় যে মই এনেই বিনা কাৰণত ওলাই ওলাই গৈ আছোঁ, তো এইটোও নহয়। তো আৰু কিছুমান মানে কথা ইমান এটা নাজানো, ইমান প্ৰ নহয় ন ইউটিউবত, মানে সিমান এটা ডিটেইলছত ক'ব আপোনালোকে বুজাব জানা নাই চাগে, তথাপিও মানে সেইবিলাক যদি জানা নাই দেন মাফ কৰি দিব। জাষ্ট ট্ৰাই এটা দি চালোঁ, ফাৰ্ষ্ট টাইম ট্ৰাই দিছোঁ এইটো। তো যদি ভিডিঅ'টো চাই ভাল পাইছে দেন লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো, আৰু নতুন নতুন ভিডিঅ' নতুন নতুন ব্লগ আহি থাকিব আপোনালোকৰ মাজলৈ। তো শ্বেয়াৰ কৰি থাকিম, সেইফালে আছে ইহঁতে তলত আছে পুৰা। তো চ' গাইজ, মানে কি হ'ল, কণ্টেণ্ট বিচাৰি বিচাৰি মানে কণ্টেণ্ট পালোঁ এনেকুৱা, মানে মানে চিনেমেটিক মানে অলপ চিনেমেটিকতে মানে কামটো কৰোঁ বুলি ভাবিলোঁ অলপ, মানে ভিডিঅ'টো বনাই দিওঁ, ওচৰতে আছে ইমান ধুনীয়া ভিউ এটা। তো এইটো ভিউটোৰ ওপৰতে ভিডিঅ'টো বনাই দিলোঁ আপোনালোকক দেখাবৰ কাৰণে, আৰু গানটো মানে মোক অলপ ভাল লাগে, তো এইটো কাৰণে মানে এইটো গানটোৱে ছিলেক্ট কৰিলোঁ। তো বাই বাই, ষ্টে টিউন হৈ থাকিব ঘৰতে বেড ডাইজ চেনেলটোত।